Welcome everyone. আজি আমি ইংলিশ পেডাগজিৰ লাৰ্নিং এণ্ড একুইজিশ্যনৰ ওপৰত বিগত বৰ্ষত অনুষ্ঠিত হৈ যোৱা CTET আৰু আসাম টেটত অহা কোৱেশ্যনসমূহ আলোচনা কৰিম। আজিৰ খণ্ডত আমি 15টা MCQ আলোচনা কৰিম আৰু ইয়াৰ পিছৰ খণ্ডত বাকি 15টা MCQ আলোচনা কৰিম। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল 2011 চনৰ জুন মাহৰ CTET পৰীক্ষাত এই প্ৰশ্নটো আহিছিলে। The right of children to free and compulsory education act 2009 stipulates that learning should be অৰ্থাৎ শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা আইন 2009 অধীনত নিৰ্ধাৰণ কৰা হৈছে যে শিকাটো হ'ব লাগে। ইয়াৰ চাৰিটা অপচন দিছে through activities in a child friendly manner, শিশুৰ অনুকূল প্ৰকাৰে কাৰ্যকলাপৰ জৰিয়তে, B supported by extra coaching, অতিৰিক্ত প্ৰশিক্ষণৰ দ্বাৰা সমৰ্থিত, C restricted to co-scholastic subjects, সহ বিদ্যায়তনিক বিষয়ত সীমাবদ্ধ, আৰু D অপচন আছিলে carefully monitored by frequent testing, সঘনাই পৰীক্ষাৰ দ্বাৰা নিৰীক্ষণ কৰা। The right of children to free and compulsory education act 2009 stipulates that learning should be through activities in a child friendly manner. এই অপচনটো শুদ্ধ হ'ব। শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা আইন 2009 অধীনত নিৰ্ধাৰণ কৰা হৈছে যে শিকাটো হ'ব লাগে শিশুৰ অনুকূল প্ৰকাৰে কাৰ্যকলাপৰ জৰিয়তে। 2 নম্বৰ প্ৰশ্নটো হ'ল We use real objects to teach young learners new words because আমি যুৱ শিক্ষাৰ্থীসকলক নতুন শব্দ শিকোৱাৰ বাবে প্ৰকৃত বস্তু ব্যৱহাৰ কৰোঁ কাৰণ It helps in teaching the correct spelling of word. ই শব্দৰ শুদ্ধ বানান শিকোৱাত সহায় কৰে। B We can teach vocabulary only through objects. আমি কেৱল বস্তুৰ জৰিয়তে শব্দ ভাণ্ডাৰ শিকাব পাৰোঁ। C Young learners are not capable of abstract thinking. যুৱ শিক্ষাৰ্থীসকল বিমূৰ্ত চিন্তা কৰিবলৈ সক্ষম নহয়। আৰু D অপচন আছিলে It helps learners associate words with objects they see in real life. We use real objects to teach young learners new words because it helps learners associate words with objects they see in real life. D অপচনটো শুদ্ধ। তাৰ পিছৰ প্ৰশ্নটো CTET নৱেম্বৰ 2012ত আহিছিলে। Stride and trudge are words that describe a manner of অৰ্থাৎ stride আৰু trudge হৈছে এনে শব্দ যি এক প্ৰকাৰৰ বৰ্ণনা কৰে। চাৰিটা অপচন দিছে galloping মানে দ্ৰুতগতিত, running দৌৰা, riding আৰোহণ কৰা, আৰু walking দিছে খোজকাঢ়া। অৰ্থাৎ stride আৰু trudge এই চাৰিটাৰ কোনটোৰ লগত জড়িত? শুদ্ধ উত্তৰটো হ'ল walking. stride আৰু trudge walkingৰ লগত জড়িত। তাৰ পিছৰ প্ৰশ্নটো আছে CTET নৱেম্বৰ 2012 The process of word formation consists of শব্দ গঠনৰ প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত থাকে compounding and conversion যৌগিকৰণ আৰু ৰূপান্তৰকৰণ। তাৰ পিছত আছে conversion and meaning ৰূপান্তৰকৰণ আৰু অৰ্থ। C অপচন আছে spelling and compounding বানান আৰু যৌগিকৰণ। আৰু D অপচন আছে using synonyms or euphemisms সমাৰ্থক শব্দ বা প্ৰশংসা ব্যৱহাৰ। শব্দ গঠন প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত থাকে যৌগিকৰণ আৰু ৰূপান্তৰকৰণ। The process of word formation consists of compounding and conversion. 5 নম্বৰ প্ৰশ্নটো আছে A critical period during language learning is ভাষা শিকাৰ এটা সংকটজনক সময় হৈছে special time set aside for students to intensively practice language use. শিক্ষাৰ্থীসকলে ভাষা ব্যৱহাৰৰ বাবে গভীৰভাৱে অনুশীলন কৰাৰ বিশেষ সময় নিৰ্ধাৰণ কৰা। B অপচন আছে The period during which language can be acquired with greater ease than any other time. যি সময়ছোৱাত ভাষা আন যিকোনো সময়তকৈ অধিক সহজে আহৰণ কৰিব পাৰি। C The length of time before a comprehensive assessment takes place in
ক্লাছ শ্ৰেণীত এক বিস্তৃত মূল্যায়ন হোৱাৰ আগৰ সময় আৰু ডি অপশ্যন আছে বেষ্ট প্ৰিপাৰেটৰী পিৰিয়ডছ ফৰ এনি লেংগুৱেজ প্ৰজেক্ট যিকোনো ভাষা প্ৰকল্পৰ বাবে সৰ্বশ্ৰেষ্ঠ প্ৰস্তুতিৰ সময় ভাষা শিকাৰ এটা সংকটজনক সময় হৈছে যি সময়ছোৱাত ভাষা আন যিকোনো সময়তকৈ অধিক সহজে আহৰণ কৰিব পাৰি A critical period during language learning is the period during which language can be acquired with greater ease than any other time 6 নম্বৰ প্ৰশ্নটো আছে CTET July 2013 ত আহিছিলে when children first start to speak in sentences their speech may be described as যেতিয়া শিশুৱে প্ৰথমে বাক্যত কথা ক'বলৈ আৰম্ভ কৰে তেওঁলোকৰ বক্তব্য এনেদৰে বৰ্ণনা কৰা হ'ব পাৰে তাৰ চাৰিটা অপচন দিছে মাল্টিলিঙ্গুৱেল মানে বহুভাষিক বাবলিং মানে বক কৰা এক্সেপশ্যনেলি ব্যতিক্ৰমী আৰু টেলিগ্ৰাফিক ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বাবলিং যেতিয়া শিশুৱে প্ৰথমে বাক্যত কথা ক'বলৈ আৰম্ভ কৰে তেওঁলোকৰ বক্তব্যবোৰ বক কৰা এনে ধৰণে বৰ্ণনা কৰিব পাৰি When children first start to speak in sentences their speech may be described as babbling 7 নম্বৰ প্ৰশ্নটো আছে CTET July 2013 ত আহা which observation supports Noam Chomsky's idea about language learning কোনটো পৰ্যবেক্ষণে ভাষা অধিগ্ৰহণ সম্পৰ্কে নোয়াম চমস্কিৰ ধাৰণা সমৰ্থন কৰে এ অপচন আছে children's language development follows a similar pattern across cultures শিশুৰ ভাষা বিকাশ সমগ্ৰ সংস্কৃতিত একে ধৰণেই অনুসৰণ কৰে বি the stages of language development occurs at about the same as in most children ভাষা বিকাশৰ স্তৰবোৰ বেছিভাগ শিশুৰ প্ৰায় একে ধৰণে হয় সি children acquire language quickly and effortlessly about the same age শিশুৱে প্ৰায় একে বয়সতে দ্ৰুততাৰে আৰু অনায়াসে ভাষা প্ৰাপ্ত কৰে আৰু ডি অপচন আছে all of the above which observation supports Noam Chomsky's idea about language acquisition ইয়াৰ শুদ্ধ অপচনটো হ'ব children's language development follows a similar pattern across cultures শিশুৰ ভাষা বিকাশ সমগ্ৰ সংস্কৃতিত একে ধৰণে অনুসৰণ কৰে 8 নম্বৰ প্ৰশ্নটো হ'ল CTET February 2014 ত আহা children deserve most of the credit for the language that they acquire this observation implies that in modern classrooms শিশুসকলে ভাষা আহৰণত অধিক কৃতিত্বৰ যোগ্য এই পৰ্যবেক্ষণে বুজায় যে আধুনিক শ্ৰেণীকোঠাত A option as students pursue their own lines of inquiry শিক্ষাৰ্থীসকলে তেওঁলোকৰ নিজা অনুসন্ধানৰ দিশ অনুসৰণ কৰে B student need not attend language 2 classes শিক্ষাৰ্থীয়ে language 2 শ্ৰেণীত উপস্থিত থকাৰ প্ৰয়োজন নাই C students may choose language 2 on their own শিক্ষাৰ্থীসকলে নিজে language 2 বাছনি কৰিব পাৰে আৰু D the teacher establishes the task and supports for facilitates learning শিক্ষকে কৰ্ম প্ৰতিষ্ঠা কৰে আৰু শিকাৰ সুবিধাৰ বাবে সমৰ্থন কৰে শিশুসকলে ভাষা আহৰণত অধিক কৃতিত্বৰ যোগ্য এই পৰ্যবেক্ষণে বুজায় যে আধুনিক শ্ৰেণীকোঠাত শিক্ষাৰ্থীসকলে তেওঁলোকৰ নিজা অনুসন্ধানৰ দিশ অনুসৰণ কৰে অৰ্থাৎ ইয়াৰ এ অপচনটো শুদ্ধ হ'ব students pursue their own lines of inquiry 9 নম্বৰ প্ৰশ্নটো আছে CTET September 2014 ত supply comprehensible input in low anxiety situations is the basis of language acquisition an example would be নিম্ন উদ্বেগ পৰিস্থিতিত বোধগম্যতা প্ৰদান হৈছে ভাষা অধিগ্ৰহণৰ আধাৰ এটা উদাহৰণ হ'ব পাৰে টিচাৰ ডাইৰেক্টেড লাৰ্নিং ইন দা ক্লাছৰুম শিক্ষকে শ্ৰেণীকোঠাত শিকাৰ নিৰ্দেশ দিছিল কোলাবৰেশ্যন অফ ষ্টুডেণ্টছ ইন লাৰ্নিং চিটুৱেশ্যনছ শিকাৰ পৰিস্থিতিত শিক্ষাৰ্থীসকলক সহযোগিতা
হোমৱৰ্ক ডিজাইন টু ইউজ পেৰেণ্টছ ছাপোৰ্ট পিতৃ মাতৃৰ সমৰ্থনৰ বাবে ঘৰুৱা কাম প্ৰদান আৰু ডি ষ্টুডেণ্ট ৰিচিভ ফিডবেক ফৰ ইৰৰ কাৰেকশ্যন ৰেগুলাৰলি শিক্ষাৰ্থীয়ে নিয়মীয়াকৈ ত্ৰুটি সংশোধনৰ বাবে মতামত প্ৰাপ্ত কৰে নিম্ন উদ্বেগ পৰিস্থিতিত বোধগম্যতা প্ৰদান supply comprehensible input in low anxiety situation is the basis of language acquisition. An example would be collaboration of students in learning situations শিকাৰ পৰিস্থিতিত শিক্ষাৰ্থীসকলৰ সহযোগিতা 10 নম্বৰ প্ৰশ্নটো হ'ল CTET September 2014 vocabulary in the target language should be kept under control that is graded. This can be done by লক্ষ্য ভাষাত শব্দ ভাণ্ডাৰ নিয়ন্ত্ৰণত ৰাখিব লাগে অৰ্থাৎ শ্ৰেণীবদ্ধ ৰাখিব লাগে ইয়াৰ দ্বাৰা কৰিব পাৰি টিচাৰ্ছ প্ৰভাইডিং এ শৰ্ট লিষ্ট অফ ৱৰ্ডছ দ্যাট আৰ কমনলি ইউজড সাধাৰণতে ব্যৱহৃত শব্দৰ এখন চমু তালিকা শিক্ষকসকলে প্ৰদান কৰে বি ষ্টুডেণ্টছ লাৰ্ণিং এণ্ড প্ৰেক্টিচিং ইন দ্য কনটেক্সট অফ ৰিয়েল চিটুৱেশ্যনছ শিক্ষাৰ্থীসকলে বাস্তৱ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত শিকা আৰু অনুশীলন কৰা সি ষ্টুডেণ্টছ ৰাইট অৰ স্পীক ইউজিং এ গ্ৰেডেড লিষ্ট অফ নিউ ৱৰ্ডছ শিক্ষাৰ্থীসকলে নতুন শব্দৰ শ্ৰেণীবদ্ধ তালিকা ব্যৱহাৰ কৰি লিখিব বা ক'ব লাগে আৰু ডি ষ্টুডেণ্টছ ৰিড এ প্ৰেছক্ৰাইবড বুক এণ্ড টেক এ ভকেবুলাৰী কুইজ শিক্ষাৰ্থীসকলে এখন নিৰ্ধাৰিত কিতাপ পঢ়ে আৰু শব্দ ভাণ্ডাৰৰ কুইজ এটা লয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব শিক্ষাৰ্থীসকলে নতুন শব্দৰ শ্ৰেণীবদ্ধ তালিকা ব্যৱহাৰ কৰি লিখিব বা ক'ব লাগে লক্ষ্য ভাষাত উপনীত হোৱাত অৰ্থাৎ লক্ষ্য ভাষাত শব্দ ভাণ্ডাৰ নিয়ন্ত্ৰণত ৰাখিবৰ বা শ্ৰেণীবদ্ধভাৱে ৰাখিবৰ কাৰণে শিক্ষাৰ্থীসকলে নতুন শব্দৰ শ্ৰেণীবদ্ধ তালিকা ব্যৱহাৰ কৰি লিখিব বা ক'ব লাগে 11 নম্বৰ প্ৰশ্নটো হ'ল CTET September 2015 আহা ইন এ কনষ্ট্ৰাক্টিভিষ্ট classroom language learning should be based on এটা নিৰ্মাণকাৰী শ্ৰেণীকোঠাত ভাষা শিকাটো আধাৰিত হ'ব লাগে the transaction of the prescribed textbook by the teacher শিক্ষকৰ দ্বাৰা নিৰ্ধাৰিত পাঠ্যপুথিৰ লেনদেন b learners previous knowledge in constructing their new knowledge using authentic tasks প্ৰামাণিক কাৰ্য ব্যৱহাৰ কৰি শিক্ষাৰ্থীৰ নতুন জ্ঞান নিৰ্মাণ কৰা তেওঁলোকৰ পূৰ্বৰ জ্ঞান ব্যৱহাৰ C the assumption that English language can only be learned if the teacher transmits it to the learners এই ধাৰণা যে ইংৰাজী ভাষা কেৱল তেতিয়াহে শিকিব পাৰি যদি শিক্ষকে ইয়াক শিক্ষাৰ্থীসকললৈ প্ৰেৰণ কৰে আৰু ডি ড্ৰিল এণ্ড প্ৰেক্টিচ অফ গ্ৰামেটিকেল আইটেমছ ব্যাকৰণগত সামগ্ৰীৰ অভ্যাস আৰু অনুশীলন এটা নিৰ্মাণকাৰী শ্ৰেণীকোঠাত ভাষা শিকাটো আধাৰিত হ'ব লাগে শিক্ষাৰ্থী প্ৰামাণিক কাৰ্য ব্যৱহাৰ কৰি শিক্ষাৰ্থীৰ নতুন জ্ঞান নিৰ্মাণ কৰাত তেওঁলোকৰ পূৰ্বৰ জ্ঞান ব্যৱহাৰ অৰ্থাৎ বি অপচনটো শুদ্ধ হ'ব তাৰ পিছত 12 নম্বৰ প্ৰশ্নটো আছে CTET September 2015 আহা Learning to speak in a second language does not involve দ্বিতীয় ভাষাত কথা ক'বলৈ শিকাৰ অন্তৰ্ভুক্ত নহয় its pronunciation ইয়াৰ উচ্চাৰণ culturally bound speaking events সাংস্কৃতিকভাৱে আবদ্ধ ভাষিক অনুষ্ঠান theoretical knowledge of a language এটা ভাষাৰ তাত্ত্বিক জ্ঞান আৰু ডি second language grammatical knowledge দ্বিতীয় ভাষা ব্যাকৰণ জ্ঞান Learning to speak in a second language doesn't involve culturally bound speaking events. সাংস্কৃতিকভাৱে আবদ্ধ ভাষিক অনুষ্ঠান দ্বিতীয় ভাষাত কথা ক'বলৈ শিকাৰ অন্তৰ্ভুক্ত নহয়। তাৰপিছত 13 নম্বৰ কোৱেশ্চনটো CTET February 2016 আহিছিলে Which one of the following is the most important about storytelling? কাহিনী কোৱাৰ ক্ষেত্ৰত নিম্নলিখিত কোনটো আটাইতকৈ গুৰুত্বপূৰ্ণ It broadens their knowledge about the various authors. ই বিভিন্ন লেখকৰ বিষয়ে তেওঁলোকৰ জ্ঞান বৃদ্ধি কৰে B. It enhances graded pattern and structure. ই শ্ৰেণীবদ্ধ আৰ্হি আৰু গাঁথনি উন্নত কৰে C. It promotes whole language approach. ই সম্পূৰ্ণ ভাষাৰ দৃষ্টিভংগী প্ৰচাৰ কৰে আৰু D.
it is an effective way of learning vocabulary. The most important about storytelling is it is an effective way of learning vocabulary. D option to শুদ্ধ. তাৰপিছত 14 number question. The most important factor which is responsible for the differentiation between language learning and language acquisition is ভাষা শিক্ষণ আৰু ভাষা অধিগ্ৰহণৰ মাজৰ পাৰ্থক্যৰ বাবে দায়বদ্ধ আটাইতকৈ গুৰুত্বপূৰ্ণ কাৰকটো হ'ল ল্যাঙ্গুৱেজ এনভায়ৰনমেন্ট অৰ্থাৎ ভাষাৰ পৰিৱেশ, গ্ৰামাৰ অফ ল্যাঙ্গুৱেজ ভাষাৰ ব্যাকৰণ, অ্যাসেসমেন্ট ইন ল্যাঙ্গুৱেজ ভাষাৰ মূল্যায়ন, টেক্সট বুক অফ ল্যাঙ্গুৱেজ ভাষাৰ পাঠ্যপুথি. The most important factor which is responsible for the differentiation between language learning and language acquisition is text book of language অর্থাৎ ভাষাৰ পাঠ্যপুথি. ডি অপশনটো শুদ্ধ. তাৰপিছত আজিৰ অন্তিম প্ৰশ্ন 15 number question. CTET February 2016 ত আহিছিলে. Which one of the following is the most important prerequisite for language learning? ভাষা শিকাৰ বাবে নিম্নলিখিত কোনটো আটাইতকৈ গুৰুত্বপূৰ্ণ পূৰ্ব প্ৰয়োজনীয়তা? এই অপচনত আছে চিলড্ৰেনছ মোটিভেশ্যন টু লাৰ্ণ দ্য লেংগুৱেজ ভাষা শিকিবলৈ শিশুৰ অনুপ্ৰেৰণা, বি লিষ্ট অফ এইমছ এণ্ড অবজেক্টিভছ অফ দ্য লেংগুৱেজ টু বি লাৰ্ণড শিকিব লগা ভাষাৰ লক্ষ্য আৰু উদ্দেশ্যৰ তালিকা, চি প্ৰভাইডিং এ গুড টেক্সট বুক টু চিলড্ৰেন টু লাৰ্ণ দ্য লেংগুৱেজ ভাষাটো শিকিবলৈ শিশুসকলক এটা ভাল পাঠ্যপুথি প্ৰদান কৰা, ডি ইউজিং ষ্ট্ৰাকচাৰেল চিটুৱেশ্যন এপ্ৰ'চ হুৱাইল লাৰ্ণিং শিকাৰ সময়ত গাঁথনিগত পৰিস্থিতি পদ্ধতি ব্যৱহাৰ কৰা. ভাষা শিকাৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ পূৰ্ব প্ৰয়োজনীয়তাটো হ'ল ভাষা শিকিবলৈ শিশুৰ অনুপ্ৰেৰণা, চিলড্ৰেনছ মোটিভেশ্যন টু লাৰ্ণ দ্য লেংগুৱেজ. আজিৰ ভিডিঅ'ত আমি 15টা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন আলোচনা কৰিছোঁ লাৰ্ণিং আৰু একুইজিশ্যনৰ ওপৰত. অহা খণ্ডত আৰু 15টা MCQ আলোচনা কৰিম. আমি ইংলিছ পেডাগজিৰ অন্যান্য কণ্টেণ্টৰ ওপৰতো প্ৰিভিয়াছ ইয়াৰৰ MCQ আলোচনা কৰিম. গতিকে প্লিজ বেচিক ইংলিছ ইন আছামিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব. ধন্যবাদ.